বন্ধু বান্ধৱীসকল, সুন্দৰ আৰু সোৱাদ লগা এখন ৰেচিপি আপোনালোকে প্ৰথম পৰা শেষলৈকে চাব। কেনেকৈ বনালোঁ সকলোখিনি দেখুৱাম। এয়া সকলোকে নমস্কাৰ জনাই আজিও এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ, মাছৰ ৰেচিপি। আৰু লগত এটা বস্তু যোগ কৰিছোঁ, খাবলৈ এনে সুন্দৰ হৈছে। আহকচোন আপোনালোকলৈ আগবঢ়াইছোঁ, আপোনালোকে চাই গৈ থাকক। বনোৱা পদ্ধতিটো সম্পূৰ্ণ নতুন। আৰি মাছ লগত আছে বামি মাছৰ পোৱালি কেইটামান। এয়া প্ৰথমতে মই চাফ চিকুণ কৰি লওঁ। তাৰপাছতে এতিয়া কেৰাহীটো পাতি ল'লোঁ। এতিয়া মাছখিনি অকণমান ভাজি ল'ম। সাধাৰণভাৱে বনাইছোঁ, কিন্তু খাবলৈ বহুতেই টেষ্টি আৰু হেল্ডি। আপোনালোকে চাওক। ইতিমধ্যে মাছখিনি ফ্ৰাই হৈ গ'ল। এতিয়া মই অলপ মছলা ঠিক কৰিছোঁ। মছলানো কি, আদা, নহৰু, জলকীয়া। যিখিনি তেলত মাছখিনি ফ্ৰাই কৰিছিলোঁ, তেলখিনি মই অকণমান বাচিলে নষ্ট নকৰি ইয়াতে মছলাখিনি ৰেডি কৰিছোঁ। নিমখ আৰু হালধি সোৱাদ অনুসৰি দিছোঁ, আৰু জলকীয়া, আদা, নহৰু জোখমতে দিছোঁ। এয়া এতিয়া মছলাখিনি অকণমান ভাজি লৈছোঁ। 2 মিনিটমান ভাজিছোঁ, বৰ বেছি দেৰিলৈকে ভজা নাই। আৰু এতিয়া লাহেকৈ যোগ কৰিলোঁ জিকা আৰু আৰি মাছ, বামি মাছ একেলগে বনাইছোঁ। কেনেধৰণে বনাইছোঁ আপোনালোকে চাওক। এয়া যদিহে কোনোবাই নতুনকৈ মোৰ ভিডিঅ'টো চাই আছে, প্লিজ লাইক কমেণ্ট কৰিব, আৰু ভিডিঅ'টো চাই ভাল পালে চেনেলটি ছাবস্ক্ৰাইব কৰিব। যিসকলে আগৰ পৰাই মোৰ ভিডিঅ'বিলাক চাই সঁহাৰি জনাইছে, তেওঁলোকক মোৰ চেনেলৰ তৰফৰ পৰা অশেষ ধন্যবাদ। এয়া চাওক, মাছখিনি এয়া দেখুৱাইছোঁ আপোনালোকক। ইয়াত মাছ টোটেল আছে 1 কেজি 1 পোৱা। এয়া চাওক, ইতিমধ্যে জিকাখিনি ধুনীয়াকৈ ভাজি হৈ গ'ল। এনেকুৱাতে অলপ মই কাটি লোৱা পিঁয়াজ যোগ কৰি দিলোঁ। এনেধৰণে পিঁয়াজ যদি যোগ কৰে, খাবলৈ বহুত সোৱাদ লগা হয়। এয়া চাওক, বেলেগ মছলা মই একোৱে ব্যৱহাৰ কৰা নাই। আদা, নহৰু, জলকীয়া, পিঁয়াজটো দিবই লাগিব, নহয়নে? আৰু শেষত আৰু অলপমান পিঁয়াজ দি মানে জিকাখিনি সুন্দৰকৈ গ্ৰেভি ছিষ্টেমত বনাই লৈছোঁ। এয়া এতিয়া যিহেতু জিকা ছিজন, নহয়নে? মাছ আৰু জিকা খাবলৈ বহুতেই সোৱাদ লগা। এয়া চাওক, জিকাখিনি সুন্দৰকৈ পানী ওলালে অকণমান গৰম পানী যোগ কৰিলোঁ, আৰু যিহেতু লোকেল মাছৰ জোল খাব লাগে, নহয়নে? এয়া চাওক, অকণমান এনেধৰণে হেতাখনৰ সহায়ত মিলাই দিছোঁ। তাৰপাছতে কেইটামান বস্তু যোগ কৰিম, আপোনালোকে চাই থাকক। চাই থাকিলে বুজি পাব। এয়া অলপ সিজিবলৈ দিছোঁ, সুন্দৰকৈ উতলি আছে। এতিয়া মই যোগ কৰি দিলোঁ গ্ৰীণ মটৰ। এয়া চাওক, কেইটামান গ্ৰীণ মটৰ আছিলে, একেবাৰে কেঁচা কেঁচা মটৰ যোগ কৰি দিছোঁ। দেখিবলৈও ধুনীয়া লাগিব, খাবলৈও ধুনীয়া লাগিব। এয়া চাওক, এতিয়া আৰু এটা বস্তু যোগ কৰিম। মটৰখিনি ইতিমধ্যে সিজি উঠিছে। এতিয়া কি যোগ কৰিছোঁ আপোনালোকে চাই থাকক। আপোনালোকেও এনেধৰণে যোগ কৰিব পাৰে। এই সোৱাদ অনুসৰি নিমখ, এয়া দি দিলোঁ আদা ৰস। মই যিকোনো ৰেচিপিতে আদা ৰসটো একেবাৰে শেষলৈ দিওঁ। আপোনালোকেও দি খাই চাব, সঁচাকৈ বহুতেই ভাল লাগে। আদা ৰস দি দিলোঁ। শেষত দি দিলোঁ মান ধনিয়া দি খাই চাব। যিকোনো ৰেচিপি খাবলৈ বহুতেই সোৱাদ লগা হয়। শেষত দি দিছোঁ মান ধনিয়া। ইতিমধ্যে মোৰ ৰেচিপিটো হৈ গ'ল। জিকা, আৰি মাছ, বামি মাছ একেলগে বনালোঁ। কেনেকুৱা লাগিলে বনোৱা পদ্ধতিটো জনাবলৈ নাপাহৰিব। সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি আজিলৈ আহিছোঁ। সকলোকে বাই বাই জনালোঁ।